টাকা পয়সা নাই, দাঁড়িব নোৱাৰো, চিঠিব নোৱাৰো, এনেকে আহিছো আপোনালোকৰ ওচৰত, আপোনালোকে মোক সহায় কৰক। আৰু ছাৰকো মই আচল পাৰি মই তেওঁ শিক্ষা দিছোঁ। এখন বিশাল নাই দুখীয়া শ্ৰেণী, দুখীয়া শ্ৰেণী মানুহখিনি বিশাল নাই। তাৰপিছত তেওঁলোকে পৰিয়ালে মোৰ ছোৱালীজনীক মাৰি চিলিং ফেনত ওলোমাই থৈ দিছে। গিৰিয়েক গোটেই গিৰিয়েকৰ ঘৰৰ পৰিয়ালকেইটাই তাৰমানে ওলোমাই মাৰি তেওঁলোকৰ পৰিয়ালকেইটাই মাৰি মোৰ ছোৱালীজনী ফেনৰ ওলোমাই থৈ দিছে। তাৰপিছত আজি ছমাহ হ'ল, ছমাহৰ পিছত তেওঁলোকে আকৌ আছামী ধৰিলে, আছামী বাহিৰ হৈ গ'ল, কিন্তু আজিলৈকে ফৰেঞ্চিক ৰিপৰ্টটো পোৱা নাই। ফৰেঞ্চিক কেছ দিছোঁ, কেছ দিছিলোঁ মই মঙলদ থানা চিপাজাৰ, তেওঁলোকৰ এলেকা পৰে চিপাজাৰ, চিপাজাৰৰ পৰা তেওঁলোকে থানাত এটা মঙলদ থানাত উপস্থিত হ'ল। উপস্থিত হোৱাৰ পিছতো তেওঁলোকে আৰু তেওঁ থাকিলে থাকিলে ওলাই গ'ল। ওলাই যোৱাৰ পিছত এতিয়া আকৌ তেওঁলোকে ঘূৰি ফুৰিছে। মোৰ আজি ছমাহৰ ছমাহ ধৰি মোৰ ফৰেঞ্চিক ৰিপৰ্টটো আজিলৈকে পোৱা নাই। আজি মই থানাত আহি মই ছাৰক লগ ধৰিলোঁ মঙলদ। টকা পইচা নাই, দাঁড়িব নোৱাৰো, চিঠিব নোৱাৰো, এনেকৈ আহিছোঁ আপোনালোকৰ ওচৰত, আপোনালোকে মোক সহায় কৰক। তাৰপিছত তেওঁলোকে পৰিয়ালে মোৰ ছোৱালীজনীক মাৰি চিলিং ফেনত ওলোমাই থৈ দিছে। গিৰিয়েক গোটেই গিৰিয়েকৰ ঘৰৰ পৰিয়ালকেইটাই তাৰমানে ওলোমাই মাৰি তেওঁলোকৰ পৰিয়ালকেইটাই মাৰি মোৰ ছোৱালীজনী ফেনৰ ওলোমাই থৈ দিছে। তাৰপিছত আজি ছমাহ হ'ল, ছমাহৰ পিছত তেওঁলোকে আকৌ আছামী ধৰিলে, আছামী বাহিৰ হৈ গ'ল, কিন্তু আজিলৈকে ফৰেঞ্চিক ৰিপৰ্টটো পোৱা নাই। ফৰেঞ্চিক কেছ দিছোঁ, কেছ দিছিলোঁ মই মঙলদ থানা চিপাজাৰ, তেওঁলোকৰ এলেকা পৰে চিপাজাৰ, চিপাজাৰৰ পৰা তেওঁলোকে থানাত এটা মঙলদ থানাত উপস্থিত হ'ল। উপস্থিত হোৱাৰ পিছতো তেওঁলোকে আৰু তেওঁ থাকিলে থাকিলে ওলাই গ'ল। ওলাই যোৱাৰ পিছত এতিয়া আকৌ তেওঁলোকে ঘূৰি ফুৰিছে। মোৰ আজি ছমাহৰ ছমাহ ধৰি মোৰ ফৰেঞ্চিক ৰিপৰ্টটো আজিলৈকে পোৱা নাই। আজি মই থানাত আহি মই ছাৰক লগ ধৰিলোঁ মঙলদ।